মনো ৰাইটাৰ এ বাৰ্টন ষ্ট'ৰী কইং প্লেচেছ বিউটিফুলিংছ দ্যিৰ ৱাৰ্ছিপ অফ ইউট দ্য প্ৰেজেণ্ট ষ্টৰি ইজ এন এক্সাম্পল অফ হাউ হিন ইজ ফল ইন আনৰিয়েলিষ্টিক ড্ৰিম এণ্ড হাউ দে মেড উইথ ৰিয়েলিটি কৈশোৰকালৰ এক প্ৰধান বৈশিষ্ট্য হৈছে বীৰ পূজা আৰু অৱাস্তৱ কল্পনা এই অৱাস্তৱ কল্পনা আৰু বীৰ পূজা আৰু শেষত গৈ কেনেকৈ ৰিয়েলিটিৰ লগত মুখামুখি খোৱা এইখিনি কথাকে এ আৰ বাৰ্টনে তেখেতৰ কাহিনী গুন্দৰকৈ বৰ্ণনা কৰিছে সম্পৰ্কে আমি কিছু কথা জানিলো ছফি এণ্ড আন ৰিয়েলিষ্টিক ড্ৰিমো টি আৰফি হৈছে টীনেজাৰ টিনেজাৰ মানে থাৰ্টিন টু নাইন তেৰ পৰা ঊনৈশ বছৰীয়া এই বয়সক টিনেজাৰ বুলি কোৱা হয় অৱাস্তৱ কল্পনা কৰা এগৰাকী টিনেজাৰ জান সিং শ্বফিজ বেষ্ট ফ্ৰেণ্ড জিঅ ছফিজ এল্ডাৰ ব্ৰাদাৰ এণ্ড এপ্ৰেণ্টিছ মেকানিক জিঅ' হৈছে চফিৰ ককাহেক ডেৰেক শ্বফিৰ সৰু ভাইক ডেনিকেচি হৈছে এগৰাকী ফুটবল চেঞ্চেশ্যন বিৰাট কোহলী নাইবা ৰোহিত শৰ্মা যেনেকৈ ভাৰতীয় ক্ৰিকেটৰ ক্ৰিকেট চেঞ্চেশ্যন ঠিক তেনেকৈ আইৰিছ ফুটবলৰ চেঞ্চেশ্যন আছিল ডেনিকাছি এগৰাকী উদীয়মান ফুটবল খেলুৱৈ ছফিজ ফাডাৰ এণ্ড মাডাৰ এইখিনি আমি মুখ্য চৰিত্ৰ কাহিনীভাগত পাম কাহিনীভাগে আৰম্ভ হয় জেঞ্চি আৰু ছফিয়ে স্কুলৰ পৰা ঘূৰি অহা সময়ত তেওঁলোকে কথা পাতি থাকিয়ে ছফিয়ে এটা বটিক খোলাৰ কথা চিন্তা কৰে বুটিক হৈছে লেডিজসকলৰ বিশেষকৈ কছমেটিক নাইবা কাপোৰ কানি থকা বিক্ৰী কৰা ডাঙৰ দোকান শ্ব'ৰুমৰ দৰে দোকানবিলাকক বুটিক বুলি কোৱা হয় ইয়াত ছবি দেখুওৱাৰ যত্ন কৰা হৈছে এনে বুটিক খুলিবলৈ যথেষ্ট টকা পইচাৰ প্ৰয়োজন হয় বুলি জেন্সিয়ে ছফিক কৈছিল ছফিহত যিহেতু লোৱাৰ মিডিল ক্লাছ ফেমিলিৰ আছিল সেইবাবে টকাৰ প্ৰশ্নটো আহিছিল ছফিয়ে তেতিয়া কৈছিল যে তেওঁ বুটিক খুলিবলৈ পইচাৰ প্ৰয়োজন হ'লে হয়তো এগৰাকী ফেশ্বন ডিজাইনাৰ হ'ব নাইবা এগৰাকী এক্ট্ৰেছ হ'ব আৰু তেতিয়াতো পইচাৰ অভাৱ নাথাকিব এনেকৈ হ'লেও বুটিক খোলাৰ কথা অবাস্তৱ কল্পনা কৰি থাকে জেঞ্চি যিগৰাকী বাস্তৱ চিন্তাধাৰা ছোৱালী আছিল জানিছিল প্ৰকৃত সত্যটো কি আৰু সেইবাবে বাস্তৱত বাস্তৱ এষাৰ কথাৰে তেওঁ সামৰণি মাৰিছিল সেয়া হৈছে তেওঁ কৈছিল যে তেওঁলোকে বিস্কুট ফেক্টৰীতে কাম কৰি জীৱন কটাব লাগিব জেঞ্চিয়ে চফিয়ে আহি ঘৰ পাইছিলহি চফিত দেউতাকে দিনটো পৰিশ্ৰম কৰি মুখত ঘাম লৈয়েই চেফাৰ্ট চপাই খাই আছিল আৰু চফিক দেখি কৈছিল যে তুমি যদি যথেষ্ট টকা পইচা ইনকাম কৰা তেতিয়াহ'লে আমাৰ বাবে থাকিবলৈ ধুনীয়া এটা ঘৰ কিনিবা ডেৰেক দেউতাকৰ পিছফালে চকীত ওলমি থকা ডেৰেক আছিল চফিৰ সৰু ভাইক এই সৰু ভাইকে ব্যংগ কৰিবলৈ এৰা নাছিল আৰু কৈছিল চফিয়ে যদি চফিয়ে ভাবে টকা হেনো গছত লাগে দেউতাকৰ মুখত এনে ঘাম মাকে দিনটো পৰিশ্ৰম কৰি পাকঘৰত কাম কৰি থকা মাকৰ যিটো এপ্ৰন পিন্ধিছিল এপ্ৰোৰৰ গাঁঠিটো প্ৰায় খুলু খুলো অৱস্থা হৈছিল এই গোটেইখিনি দৃশ্যই এইটো প্ৰমাণ কৰিছিল যে তেওঁলোক প্ৰকৃততে লোৱাৰ মিডিল ক্লাছ ফেমিলিৰ পৰা বিলং কৰে কিটচেনৰ পৰা ওলোৱা ধোঁৱাই জিঅ ছফিৰ ডিঙিত আমনি কৰিছিল আৰু জিঅফক বিচাৰি চফি ওলাই জিঅফ আছিল এগৰাকী এপ্ৰেণ্টিছ মেকানিক আৰু এল্ডাৰ ব্ৰাদাৰ অফ চফি চফিৰ ককায়েক জিঅফে এগৰাকী নিপুণ মেকানিকৰ আণ্ডাৰত কাম কৰিব লগা হৈছিল চহৰৰ ইটো মূৰলৈ গৈ কাম কৰিছিল সেইবাবে তেওঁ চহৰখন ঘূৰি ফুৰিব পাৰিছিল ছফিয়ে তেওঁৰ এই ঘূৰি ফুৰাটোক ঈৰ্ষা কৰিছিল কাৰণ তেওঁ নিজে চফিয়ে যে ঘূৰি ফুৰিব পৰা নাছিল কিন্তু ঘূৰি ফুৰাৰ খুব মন আছিল এনেকৈ মন থকা থাকিলেও দেউতাকে ঘূৰি ফুৰিবলৈ দিয়া নাছিল আৰু সেইবাবে জিঅফৰ লগত কেতিয়াবা কেতিয়াবা ঘূৰি ফুৰাৰ কল্পনাত মগ্ন হৈছিল ছফিৰ অৱাস্তৱ কাহিনীবিলাক শুনাৰ একমাত্ৰ ব্যক্তিগৰাকী আছিলে জিয়ফ জিঅক চফিয়ে এদিনাখন কৈছিল যে তেওঁ হেনো ডেনী কেচি নামৰ সেই ফুটবল চেঞ্চেশ্যনগৰাকী ক্লব পাইছিল আৰু এই কথাটো যাতে বিশ্বাস কৰে তাৰ বাবে এটা সম্পূৰ্ণ ষ্টৰি বনাই দিছিল জিঅফে ফাদাৰক দেউতাককো এই কথাটো কৈছিল আৰু দেউতাকে তেতিয়া কৈছিল যে ডেনীয়ে খেলত মন দিয়াৰ বেছি প্ৰয়োজন আছে ছফিয়ে তেতিয়া দেউতাকৰ কথাৰ আৰো কৰিছিল আৰু কৈছিল ডেনীৰ সামৰ্থতাৰ সপক্ষত যুক্তি দাঙি ধৰিছিল দেউতাকক এই কথাও চফিয়ে জনাইছিল যে ডেনীয়ে হেনো এটা বুটিক খোলাৰ বাবে পৰিকল্পনা কৰিছে এই বুটিকৰ কথা শুনি দেউতাকে তাইৰ এই সম্পূৰ্ণ কাহিনীটোৰ এক অৱাস্তৱ কল্পনা বুলি ডিচমিছ কৰিছিল আৰু কৈছিল এনেকৈ যদি চফিয়াই চিন্তা কৰি থাকে কল্পনা কৰি থাকে তেতিয়াহ'লে এদিনাখন তাই নিজে বিপদত পৰিব চফিয়ে জিঅফৰ লগত এইবাৰ ডেনিকেছিৰ লগত হোৱা সাক্ষাৎকাৰৰ ডিটেইল বৰ্ণনা কৰিব লৈছিল ছফিয়ে আগত গৈ এপ্ৰ'চ কৰাৰ কথা কৈছিল ভায়েক ডেৰেকৰ বাবে অটোগ্ৰাফো বিচাৰিছিল যদিও হাতত কাৰো পেন বা পেপাৰ নথকাৰ বাবে তেওঁলোকে অটোগ্ৰাফো ল'ব পৰা নাছিল অৱশ্যে পৰৱৰ্তী সময়ত লগ পালে অটোগ্ৰাফাৰো প্ৰতিশ্ৰুতি দিছিল পিছৰ শনিবাৰে তেওঁলোকে ইউনাইটেডৰ মেচ চাবৰ কাৰণে গৈছিল যিটো খেলত ইউনাইটেড দলত ডেনিকেছিয়ে খেলিছিল আৰু ডেনিকেছিৰ দল ইউনাইটেডে জয়লাভ কৰিছিল চফিৰ আনন্দৰ সীমা নাইকিয়া হৈছিল চফিয়ে জিঅফৰ লগত ডেনিকেশী সম্পৰ্কে জিঅফে জেন্সিৰ ককায়েক ফ্ৰেংকৰ লগত কৈছিল জেন্সিৰ ককায়েক ফ্ৰেংকে আকৌ জেঞ্চিৰ লগত কৈছিল আৰু জেঞ্চিয়ে আহি তেতিয়া চফি সুধিছিল চফিয়ে যেতিয়া জেঞ্চিৰ মুখত এই বিষয়ে সুধি শুনিলে তেতিয়া আশ্চৰ্য প্ৰকাশ কৰিছিল কাৰণ তেওঁ ভাবিছিল জিঅফে তেওঁলোকৰ এই চিক্ৰেট কথাবিলাক কেতিয়াও কাৰো লগত শ্বেয়াৰ নকৰিব ছফিয়ে কিছু গম পাইছিলে লগত তেওঁৰ থকা পৰৱৰ্তী ডেট সম্পৰ্কে অৱশ্যে জিঅপিং কৰা নাছিল জেন্সিয়ে ডেনিকেচি সম্পৰ্কে ডেনিকেচিৰ লগত চফিৰ হোৱা এই লগটো কিছু অবিশ্বাস কৰিব বিচাৰিছিল যদিও চফিয়ে জেঞ্চিক পতিয়াই নিয়াবলৈ যত্ন কৰিছিল আৰু পতিয়াই নিয়া আৰু এই বিষয়ে আৰু কাৰো লগত নক'বৰ কাৰণেও অনুৰোধ জনাইছিল ডেটমতেই এদিনাখন গধূলি চফিয়ে ডেনি কাছীক লগ পাবৰ বাবে কেনেল এটাৰ ওচৰত থকা বেঞ্চ য'ত প্ৰেমিক প্ৰেমিকা আহি মাজে সময়ে বহে তেনে এটা বেঞ্চৰ ওচৰলৈ গৈছিল বহু সময় অপেক্ষা কৰাৰ পিছতো যেতিয়া ডেনি কাছি তালৈ উপস্থিত নহ'ল তেতিয়া তাই প্ৰকৃততে অনুভৱ কৰিব পাৰিছিল যে ইমান দিনে কৰি অহা কল্পনাবিলাক তাৰ অবাস্তৱ কল্পনাহে আছিল এতিয়া তাইৰ এক নতুন চিন্তা আহিছিল যে আনক এই বিষয়ে কি ক'ব ছফিয়ে আনে ছফিক বিশ্বাস কৰাটো কামনা কৰিছিল যিটো সকলোৱে কৰে কিন্তু তাই জানিছিল যে আগৰ বাৰবিলাকৰ দৰে এইবাৰো ছফিক কোনেও বিশ্বাস নকৰিব এইবোৰ ভাবি ভাবি থাকোঁতেই চফিয়ে পুনৰ ডেনিকাছিৰ কল্পনাত কৰে আৰু দেনিকাচি সম্পৰ্কে ভাবি থাকে ডেনিকাশীক লগ পোৱা বা প্ৰত্যক্ষভাৱে দেখা সেই বিশেষ ক্ষণটো আছিল সিদিনাখন শনিবাৰ য'ত বহু দূৰৰ পৰা ফুটবল খেলৰ খেলপথাৰতহে ডেনিকেচিক চফিয়ে প্ৰত্যক্ষ কৰিছিল বা দেখিছিল